নমস্কাৰ, আমি আজি আলোচনা কৰিম ডিপু মেডিকেল কলেজত হৈ যোৱা গ্ৰেড ফ'ৰৰ কেইটামান পষ্টৰ অহা কুৱেশ্যনসমূহ। চ' ভিডিঅ'টো দেৰি নকৰি আলোচনা কৰোঁ কুৱেশ্যনকেইটা। আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে আপুনি চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। চাব, প্ৰথম কুৱেশ্যনটো, খ্ৰীষ্টাব্দ পূৰ্ব 326 চনত যিজন মেচিডিনিয়াৰ ৰজাই ভাৰতৰ ৰজা পুৰুক পৰাজিত কৰিছিল আৰু এছিয়া মৈনৰ বহু ঠাই জয় কৰিছিল, তেওঁ হ'ল? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ বি, এলেকজেণ্ডাৰ দি গ্ৰেট। চবে জানে, এইটো সকলোৱে জানে। নেক্সট কুৱেশ্যনটো চাব, তলত দিয়া কোনখন ৰাজ্যৰ ৰাজদূত হিচাপে মেগাষ্টিনিছ আহি মৌৰ্য ৰাজসভাত উপস্থিত হৈছিল? ইয়াৰ উত্তৰটো হ'ল গ্ৰীক। নেক্সট কুৱেশ্যনটো, 3 নম্বৰ কুৱেশ্যনটো হৈছিল, স্বৰ্ণ মন্দিৰ ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হ'ল অমৃতসৰত। নেক্সট কুৱেশ্যনটো, শ্বেখ মুজিবুৰ ৰহমান কোনখন দেশৰ প্ৰসিদ্ধ স্বাধীনতা যুঁজাৰু আছিল? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ এ, বাংলাদেশ। 5 নম্বৰ কুৱেশ্যনটো, 1913 চনত ৰবীন্দ্ৰনাথ ঠাকুৰৰ কোনটো বিষয়ৰ বাবে নোবেল বঁটা দিয়া হৈছিল? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ অপশ্যন চি, সাহিত্যৰ বাবে। 6 নম্বৰ কুৱেশ্যনটো, তলৰ দিয়া কোনটোৰ সৈতে বৰদলৈ ট্ৰফি জড়িত? ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ, ফুটবলৰ সৈতে। নেক্সট কুৱেশ্যনটো, 7 নম্বৰ কুৱেশ্যনটো, ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ এ, নিউয়ৰ্কত। 8 নম্বৰ কুৱেশ্যনটো, ৰিক্টাৰ স্কেল ব্যৱহাৰ কৰা হয়? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি, ভূমিকম্পৰ প্ৰাবল্য জোখাৰ বাবে। নেক্সট কুৱেশ্যনটো, পেনিচিলিন কোনে আৱিষ্কাৰ কৰিছিল? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ ডি, আলেকজেণ্ডাৰ ফ্লেমিঙে। 10 নম্বৰ কুৱেশ্যনটো, লকটক হ্ৰদ কোন ৰাজ্যত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ অপশ্যন চি, মণিপুৰত। 11 নম্বৰ কুৱেশ্যনটো হৈছে, কেৰেলাৰ মুখ্য প্ৰচলিত ভাষা হ'ল? কেৰেলাৰ মুখ্যতঃ প্ৰচলিত ভাষা হ'ল, ইয়াৰ উত্তৰটো হৈছে আপোনাৰ এ, মালায়ালম। 12 নম্বৰ কুৱেশ্যনটো আহিছিল, কলকাতাৰ কোন নদীৰ পাৰত অৱস্থিত? কলকাতা কোন নদীৰ পাৰত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ বি, হুগলি। নেক্সট কুৱেশ্যনটো চাব, মাউণ্ট এভাৰেষ্ট তলত দিয়া কোনটো পৰ্বতমালাত অৱস্থিত? মাউণ্ট এভাৰেষ্ট তলত দিয়া কোনটো পৰ্বতমালাত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ ডি, হিমালয়। 14 নম্বৰ কুৱেশ্যনটো, সিংহলৰ নতুন নাম কি? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ ডি, শ্ৰীলংকা। 15 নম্বৰ কুৱেশ্যনটো আহিছিল আপোনাৰ, পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ মহাদেশ কোনখন? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ অপশ্যন এ, এছিয়া। 16 নম্বৰ কুৱেশ্যনটো আহিছিল, কুম্ভীৰ গ্ৰাম বিমানবন্দৰ ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ অপশ্যন ডি, শিলচৰত। নেক্সট কুৱেশ্যনটো চাব, নিম্নলিখিত কোনটো ভাৰতৰ সোণালী যুগ বুলি কোৱা হয়? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ বি, গুপ্ত যুগ। 18 নম্বৰ কুৱেশ্যনটো চাব, তলৰ দিয়া কোনখন চিটি অফ 7 হিলছ বুলি জনা যায়? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ ডি, ৰোম। ৰোমক চিটি অফ 7 হিলছ বুলি জনা যায়। 19 নম্বৰ কুৱেশ্যনটো চাব, মহাকাশলৈ যোৱা প্ৰথমজন ভাৰতীয় কোন আছিল? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ অপশ্যন ডি, ৰাকেশ শৰ্মা। আৰু আজিৰ শেষৰ কুৱেশ্যনটো চাব, 20 নম্বৰ কুৱেশ্যনটো, লেডি উইথ দ্য লেম্প বুলি কাক কোৱা হয়? ইয়াৰ উত্তৰটো হৈছে আপোনাৰ অপশ্যন চি, ফ্লৰেন্স নাইটেংগেলক। এইকেইটাই আছিল আজিৰ ভিডিঅ'টোত, গোটেইকেইটা কভাৰ কৰিলে বহুত ডাঙৰ হৈ যাব ভিডিঅ'টো। চ' 20টা কুৱেশ্যন দি দিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি বাকীখিনিও লাগে আপোনালোকে কমেণ্ট কৰি দিব। ধন্যবাদ।